অম্রপালি ধারাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অম্রপালি বয়েকৰ আগত কৈ আছিলে মানুহজন কেনেকুৱা বাৰু, তেতিয়া বৌয়ে মাত দিছিলে তুমিয়ে যদি বুজিব পৰা নাই মইনো কেনেকৈ বুজিম। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ পদ্মনাভে ককায়েকৰ আগত কৈ আছিলে এইভাৱে যে বিজনেছ কৰিলে সকলোবোৰতো নিজৰ মতে চলিব, কেতিয়াবা বেলেগৰ ওপৰতো ডিপেণ্ড কৰিব লাগে। তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছোঁ পুনৰ অম্রপালিয়ে বৌৰ আগত কৈ আছিলে ময়ো আশা কৰিছোঁ যাতে আগৰ জীৱনটোতকৈ এতিয়া অলপ সুখত থাকিব পাৰোঁ। তেতিয়া বৌয়ে মাত দিছে কিন্তু তুমি মোৰ দৰে সুখী নহ'ব পাৰা। চ' বন্ধু বান্ধৱীসকল, আজি সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত আহিবলগীয়া অম্রপালি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ নাপাহৰিব।